আজি তেজপুৰত অনুষ্ঠিত হয় এলএফ নিউজ পৰ্টেলৰ এক বছৰীয়া বৰ্ষপূৰ্তি অনুষ্ঠান। উক্ত অনুষ্ঠানটিত বিভিন্ন প্ৰান্তৰ সাংবাদিকসকল উপস্থিত থাকে। এই অনুষ্ঠানটিত আমাৰ অপৰূপা টিভিৰ এংকৰ পূজা হৈকে বেষ্ট এংকৰ এৱাৰ্ড পাবলৈ সক্ষম হয়। বিভিন্ন নিউজ চেনেলত বাতৰি পৰিৱেশন কৰি নিজৰ কৰ্তব্যনিষ্ঠা আৰু সততাৰে কষ্ট কৰি ৰাজ্যৰ মাজত সমাদৰ লাভ কৰি এই সন্মান আজৰি আনিবলৈ সক্ষম হোৱা পূজা শইকীয়ালৈ আমাৰ অপৰূপা টিভিৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জনালোঁ। ইমান দিনৰ কষ্টৰ ফল পাইছোঁ। এইটো একচুৱেলি একদম মানে বটা বুলি ক'লে ভুল হ'ব, মৰম। আপোনালোকৰ আশীৰ্বাদত মই আজি এইখিনি পাবলৈ সক্ষম হৈছোঁ। ভাল লাগিছে, বহুত ভাল লাগিছে যে মই আজি কষ্ট কৰি কষ্টৰ ফলটো পাবলৈ সক্ষম হৈছোঁ। এক বছৰত মই আপোনাৰ বহুতকেইটা পৰ্টেলত আছোঁ বৰ্তমান। আপোনাৰ ক'বলৈ গ'লে এ লাইভ নিউজ, অপৰূপা টিভি বুলি, আৰু তেজপুৰ লাইভতো দিওঁ, দি আছোঁ আৰু আৰু আগলৈও যাতে এনেকৈ ভাল ভাল নিউজ দি মানুহৰ মাজত অকণমান হেৰি কৰিব পাৰোঁ, তাৰে কামনা কৰিছোঁ আৰু। আপোনালোকে আশীৰ্বাদ কৰিব যাতে মই আৰু আগুৱাই যাব পাৰোঁ। সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছোঁ এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ, তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদ সেই দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক, আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটো শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন।